চাওক এখন কুণ্ডলী এখন যদি আমি এনালিচিছ কৰিম তেতিয়া মাংগলিক বুলি ক'লে সাধাৰণতে মানুহক বহুত ভয় হোৱা হয় যে মাংগল ল'ৰা বা ছোৱালীজন বা জাতক বা জাতিকা মাংগলিক হয় মাংগলিকতাৰ এটা ডাঙৰ অপবাদ হ'ল যে যদি জাতক বা জাতিকা যদি মাংগলিক হয় তেনেহ'লে কোনোবা এটাৰ মৃত্যু নিশ্চিন্ত হয় কিন্তু এনেকুৱা ধৰণৰ শাস্ত্ৰত কোনো কথা উল্লেখ নাই আমি যিবিলাক শাস্ত্ৰ পঢ়িছোঁ জ্যোতিষ শাস্ত্ৰ বৃহৎ বৰাচৰ হোৰাশাস্ত্ৰই হওক জাতক পাৰিজাত হওক ফল দীপিকা হওক চাৰাৱলী হওক জাতক বৰ্ণম মাহ চাগৰি এইবিলাক আটাইবোৰ যিবিলাক কিতাপ আছে তাত মাংগলিক যুগৰ বিষয়ে এটা দুঃ শব্দও লিখা নাই এতিয়া হ'ল যে কোনোবাৰ যদি মাংগলিক দোষ আছে তাৰ কাৰণে অন্য এজনৰ মৃত্যু হ'ব নেকি সেইটো কমপ্লিটলি ভ্ৰান্ত ধাৰণা ভুল ধাৰণা সেইটোৰ ওপৰত আপোনালোকে কোনোদিনা নাযাব চাওক যেতিয়া অষ্টকোত মিলান হয় তাত মাংগলিক দুখৰ এটা শব্দও নাথাকে অষ্টকোত মিলান অষ্টকোত মিলান তাততো মাংগলিক দোষ এড হোৱা নাই ঠিক আছে ঠিক এই বস্তুবিলাক পিছত আহাঁ আৰু এটা কথা কওঁ যদি আমি মৃত্যু যদি চাব লাগে তেনেহ'লে বহুত ইয়াৰ প্ৰক্ৰিয়াটো বহুত জটিল হয় আমি অষ্টম ঘৰ চাব লাগিব অষ্টম ঘৰৰ অধিপতিক চাব লাগিব তাৰপিছত আমি ছিক্সটি ফ'ৰ নৱাংশ চাব লাগিব বাইছ নম্বৰ ডেছকা চাব লাগিব মৃত্যু ভাগ চাব লাগিব মৃত্যু তিথি চাব লাগিব এই আটাইবোৰ চাইহে আমি মৃত্যু পেৰিকশ্যন কৰিব পাৰোঁ কোনোবা মাংগলিক হয় কাৰণে যে তেওঁৰ হাজবেণ্ড বা ৱাইফৰ মৃত্যু হ'ব তেনেকুৱা ধৰণৰ কোনো কথা শাস্ত্ৰত এটলিষ্ট নাই আৰু এইবিলাক কিছুমান মই ইয়াতে কি কওঁ পাৱত গজা বুলিয়ে ক'ম পাৱত গজা জ্যোতিষীৰ মন ধাৰণা মনৰ পৰা এটা ওলোৱা কথা যে মাংগলিক হ'লে তেওঁৰ জাতক বা জাতিকাৰ হাজবেণ্ড বা ৱাইফৰ মৃত্যু হোৱা সম্ভাবনা থাকে এই বস্তুর উপর শাস্ত্র এনেকুৱা ধরনের কোনো কথা উল্লেখ নাই সে কারণে ই ভয় করবলীয় নহয় আর যেটা বিয়া আমি যেটা করি অষ্টকোট মিলান যেটা থার্টি সিক্স গুণ মিলাও তো মাঙ্গলিক দোষের বিচার করা নহয় আজিকালি কিছু জায়গায় কি হয় অষ্টকোটর মাঙ্গলিক দোষর বিচাৰটো সুমাই দিয়া হয়েছে ফোর্সফুলি সোমাই দিয়া হয়েছে ইয়াত কোনো কোনো শাস্ত্র নাই সেই কারণে কো যে মাংগলিক হ'লে যে তেওঁ হাজবেণ্ড বা ৱাইফ ঢুকাব তেনেকুৱা ধৰণৰ কোনো কথা নাই মৃত্যু চাব হ'লে আমি কুণ্ডলীখন ভালকৈ এনালাইচিছ কৰিব লাগিব ইয়াত মাংগলিকলৈ কোনো সম্পৰ্কই মৃত্যু নাই ধন্যবাদ